টেক্স ইন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টিত আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ টেবুলৰ বিষয়ে আন কিছু কথা আলোচনা কৰিম। ইতিমধ্যে পূৰ্বৰ দুটা ভিডিঅ'ত আমি মাইক্ৰ'ছফ্ট ৱৰ্ডত কিদৰে টেবুল ইনচাৰ্ট কৰিব পাৰি, কিদৰে টেবুল ফৰ্মেট কৰিব পাৰি আৰু বহুতো কথা আলোচনা কৰিছিলোঁ। যদিহে বৰ্তমানলৈকে পূৰ্বৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত দুইটা ভিডিঅ'ৰ লিংক দিয়া আছে, তাৰ পৰা ভিডিঅ'কেইটা চাব পাৰিব। আজিৰ এই ভিডিঅ'টিত আমি বাকী ৰৈ যোৱা কিছু কথা আলোচনা কৰিম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটি অনুৰোধ, যদিহে প্ৰথমবাৰ বাবে চেনেলটো চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব, যাতে আপোনালোকে মই আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমতে পায়। এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া প্ৰথমতে মই এখন টেবুল ইনচাৰ্ট কৰি লৈছোঁ। ইয়াত কিছুমান ডাটা ইনচাৰ্ট কৰি থোৱা আছে দেখা পাইছে। এতিয়া মই কি কৰিম, টেবুলখন অকণমান ডাঙৰ কৰি লওঁ। এইদৰে বহল কৰি দিয়াৰ লগে লগে দেখা পাইছে চেলবিলাক মোৰ ডাঙৰ হৈ গৈছে আৰু অকণমান মই তাক ঠেক কৰি লওঁ। গতিকে এতিয়া মই টেবুলখনৰ এলাইনমেণ্টটো কিদৰে আমি চেঞ্জ কৰিব পাৰোঁ তাক মই দেখুৱাই দিব বিচাৰিছোঁ। ইতিমধ্যে আমি জানো যে এলাইনমেণ্ট চাৰিটা ধৰণৰ থাকে, লেফ্ট, চেণ্টাৰ, ৰাইট আৰু জাষ্টিফাই। গতিকে টেবুলখনৰ ইতিমধ্যে মোৰ লেফ্ট এলাইন হৈ আছে। আপোনালোকে যদি হোম টেবত দেখা পায় লেফ্ট এলাইন চিলেক্ট হৈ আছে। চেণ্টাৰ কৰি দিয়াৰ লগে লগে মোৰ চেলটো চেণ্টাৰ হৈছে, যিহেতু মোৰ চেলটো চিলেক্ট হৈ আছে। গতিকে মই টেবুলখন চেণ্টাৰ কৰিবলৈ হ'লে মই টেবুলখন চিলেক্ট কৰিব লাগিব আৰু চেণ্টাৰ টেবত ক্লিক কৰাৰ লগে লগে চেণ্টাৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে টেবুলখন চেণ্টাৰ হৈ গ'ল। ঠিক একেদৰে ৰাইট কৰি দিয়াৰ লগে লগে মোৰ টেবুলখন ৰাইট হৈ গ'ল। গতিকে এইদৰে আমি টেবুলখনৰ পজিশ্যনটো আমি চেঞ্জ কৰিব পাৰিম। আমি যদি চেলবিলাকৰ এলাইনমেণ্ট আমি যদি চেঞ্জ কৰিব বিচাৰোঁ তেনেহ'লে ইতিমধ্যে দেখা পাইছে যে চেল এটা চিলেক্ট কৰি আমি যদি চেণ্টাৰত ক্লিক কৰোঁ, চেলটো মোৰ এলাইন হৈ গৈছে, চেণ্টাৰ এলাইন। কিন্তু এইদৰে কৰাতকৈ আমি বেলেগ ধৰণে ইয়াক এলাইনমেণ্ট কৰিব পাৰিম। তাৰ কাৰণে আমি কি কৰিব লাগিব, আমি লেআউট টেবত ক্লিক কৰিব লাগিব। লেআউট টেবত ক্লিক কৰাৰ লগে লগে ইয়াত 9টা বেলেগ বেলেগ এলাইনমেণ্ট পজিশ্যন আমি দেখা পাইছোঁ। প্ৰতিটো এলাইনমেণ্ট পজিশ্যন আপুনি চাব পাৰে। ইয়াত মাউচ কাৰ্চৰটো ৰখাই দিয়াৰ লগে লগে দেখা পাব এইটো হৈছে এলাইন টপ চেণ্টাৰ, এইটো হৈছে এলাইন টপ ৰাইট। গতিকে এইদৰে আমি এইটো যদি চাওঁ এলাইন বটম চেণ্টাৰ। গতিকে আমি 9টা বেলেগ বেলেগ এলাইনমেণ্ট আমি পজিশ্যন পাম, যিকোনো ঠাইতে আপুনি ৰাখিব পাৰিব। আপুনি যদি এটা চেলৰ এলাইনমেণ্ট চেঞ্জ কৰিব বিচাৰে তেনেহ'লে আপুনি চিম্পলি আপোনাৰ মাউচ কাৰ্চৰটো সেই চেলটোত ৰাখক আৰু ইয়াৰ পৰা এলাইনমেণ্টটো চিলেক্ট কৰক। গতিকে তেতিয়া দেখা পাব যে সেই চেলটোৰ আপোনাৰ এলাইনমেণ্টটো চেঞ্জ হৈছে। কিন্তু আপুনি যদি বিচাৰে যে গোটেই টেবুলখনৰ প্ৰতিটো চেলৰে ডাটাবিলাক এলাইন কৰিব লাগে তেনেহ'লে আপুনি টেবুলখন এইদৰে চিলেক্ট কৰি লওক। তাৰপিছত আপুনি যিটো এলাইনমেণ্ট বিচাৰে সেই এলাইনমেণ্টটো ক্লিক কৰি দিয়ক। দেখা পাব যে আপোনাৰ ডাটাটো সেইদৰে এলাইন হৈছে। গতিকে এইদৰে আমি এলাইন কৰিব পাৰিম। তাৰপাছতে আৰু এটা ইয়াত অপশ্যন আছে, চেল মাৰ্জিন এটা অপশ্যন আছে। আপুনি চেলবিলাকৰ মাৰ্জিন ছেট কৰিব পাৰিব। তাৰ কাৰণে আপুনি টেবুলখন চিলেক্ট কৰি লৈছোঁ। মই প্ৰতিটো চেলৰে সমানে মাৰ্জিন ছেট কৰিম। গতিকে মই গোটেই টেবুলখনে মই চিলেক্ট কৰি লৈছোঁ। আপুনি যদি যিকোনো এটা চেলৰ আপুনি মাৰ্জিন চেঞ্জ কৰিব বিচাৰে তেনেহ'লে আপুনি সেই চেলটো চিলেক্ট কৰি ল'ব। মই প্ৰতিটো চেলৰে যিহেতু মাৰ্জিন চেঞ্জ কৰিব বিচাৰিছোঁ গতিকে প্ৰতিটো চেলেই মই চিলেক্ট কৰিম। চেল মাৰ্জিন অপশ্যনত যাম। ইয়াত দেখা পাইছে কেইবাটাও মাৰ্জিন আছে, টপ, লেফ্ট, বটম, ৰাইট, চাৰিটা মাৰ্জিন আমি দেখা পাইছোঁ। গতিকে মই কৰি দেখাই দিছোঁ। টপ মাৰ্জিনটো মই ইয়াত 1 চেণ্টিমিটাৰ লৈ লওঁ, বটম মাৰ্জিনটো মই 1 চেণ্টিমিটাৰ লৈ লওঁ। তেতিয়াহ'লে কি হ'ব, অ'কে ক্লিক কৰাৰ লগে লগে দেখা পাইছে যে মোৰ কণ্টেণ্টটো চেলৰ যিটো ডাটা তাৰ ওপৰ ফালে 1 চেণ্টিমিটাৰ গেপ আছে আৰু ডাটাটোৰ তল ফালেও 1 চেণ্টিমিটাৰ গেপ আছে। গতিকে এইদৰে আমি চেল মাৰ্জিন আমি চেঞ্জ কৰিব পাৰিম। এতিয়া যদি আমি টেবুলখনৰ যিকোনো এটা কলম বা টেবুলখনৰ আটাইবোৰ ডাটা যদি আমি ছৰ্টিং কৰিব বিচাৰোঁ, অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈ বা ডাঙৰৰ পৰা সৰুলৈ যদি সজাব বিচাৰোঁ তেনেহ'লে আমি তাকো কৰিব পাৰিম। তাৰ কাৰণে যদি এটা কলম আমি ছৰ্ট কৰিব লাগে তেনেহ'লে সেই কলমটো আমি চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰাৰ পিছত লেআউট টেবৰ ভিতৰত ছৰ্ট এটা অপশ্যন আছে, তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে ডায়লগ বক্সখন আহিছে দেখা পাইছে। ইয়াত ইতিমধ্যে মোৰ পটেটো কলমটো ইয়াত দেখুৱাই আছে, পটেটো মোৰ চিলেক্ট হৈয়ে আছে। গতিকে ইয়াক এতিয়া যদি মই সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে তেনেহ'লে এচেণ্ডিং অৰ্ডাৰ চিলেক্ট কৰিব লাগিব আৰু যদি ডাঙৰৰ পৰা সৰুলৈ সজাব লাগে তেনেহ'লে ডিচেণ্ডিং অৰ্ডাৰ চিলেক্ট কৰিব লাগিব। গতিকে মই এচেণ্ডিং অৰ্ডাৰ চিলেক্ট কৰি অ'কে ক্লিক কৰাৰ লগে লগে মোৰ এই কলমটো মোৰ সৰুৰ পৰা ডাঙৰলৈ আহি যাব আৰু তাৰ বিপৰীতে যিবিলাক ডাটা আছে সেই ডাটাবিলাক একেধৰণে আহিব। গতিকে 12ৰ বিপৰীতে 3 আৰু 6 আছে, আমি চাম যে আহে নে নাহে। এতিয়া অ'কে ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে মোৰ সেই কলমটো সৰুৰ পৰা ডাঙৰলৈ আহি গৈছে আৰু তাৰ বিপৰীতে 3 আৰু 6 আছিলে, সেইদৰেই ডাটাবিলাক আহি গৈছে। গতিকে এইদৰে আমি এটা কলম আমি ছৰ্টিং কৰিব পাৰোঁ। বা আমি যদি সম্পূৰ্ণ টেবুলখন চিলেক্ট কৰি লওঁ, তাৰপাছত যদি আমি ছৰ্ট অপশ্যনত ক্লিক কৰোঁ তেনেহ'লে ছৰ্ট বাই অপশ্যনটো তেতিয়া ক্লিক কৰাৰ লগে লগে আপোনাৰ আটাইকেইটা কলমেই ইয়াত দেখুৱাই দিব। যিটো কলম আপুনি ছৰ্টিং কৰিব বিচাৰে সেই কলমটো আপুনি চিলেক্ট কৰি ল'ব। এতিয়া মই টমেটো কলমটো মই চিলেক্ট কৰি লৈছোঁ। ইয়াক মই ডিচেণ্ডিং অৰ্ডাৰত ছৰ্টিং কৰি দিম। কৰাৰ লগে লগে অ'কে কৰাৰ লগে লগে দেখা পাইছে যে ডাঙৰৰ পৰা সৰুলৈ আহি গৈছে আৰু তাৰ বিপৰীতে থকা ডাটাবিলাক ঠিক একেদৰে আহিছে। গতিকে এইদৰে আমি ছৰ্টিং কৰিব পাৰিম। তাৰপাছতে আপুনি টেবুলখন চিলেক্ট কৰি ইয়াত এটা অপশ্যন আছে কনভাৰ্ট টু টেক্সট। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে
আপোনাৰ টেবুলখন টেক্সটলৈ গুচি যাব টেবুলৰ যিবিলাক কলম আছিলে সকলোবিলাক নাইকিয়া হৈ যাব পেৰাগ্ৰাফ মাৰ্কছ টেবছ এইবিলাক আমি একো কৰিব নালাগে টেবছটো আমাৰ সিলেক্ট হৈ আছে ওকে ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে মোৰ টেবুলখনৰ যিমানবিলাক কলমৰ মোৰ বৰ্ডাৰবিলাক আছে সকলোবিলাক নাইকিয়া হৈ গ'ল এ টেক্সট ফৰ্মেটত আহি গৈছে কন্ট্ৰল জেড কৰিম তাৰপিছতে আৰু এটা অপচন আছে ইয়াত ৰিপিট হেডাৰ ৰো আছে হেডাৰ ৰোটো যদি আপুনি ৰিপিট কৰিব বিচাৰে আপোনাৰ যদি হেডাৰ ৰো আছে তেনেহলে আপোনাৰ হেডাৰ ৰোটো ৰিপিট হ'ব তাৰপিছতে আৰু এটা অপচন আছে তাক মই আপোনালোকক দেখুৱাই দিছো ইয়াত ফৰ্মুলা এটা অপচন আছে আমি ফৰ্মুলাও ইনচাৰ্ট কৰিব পাৰিম এতিয়া ধৰিলো 25 10 8 যোগ কৰি পেলাই ইয়াত উত্তৰটো লাগে তেনেহলে আমি ফৰ্মুলা টেবত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াত অটোমেটিক আহি গৈছে দেখা পাইছে সাম লেফট অৰ্থাৎ মোৰ লেফট সাইডত যিমান কিটা সেল আছে আটাইকেইটা সেলৰ যোগফলটো আমি ইয়াত পাই যাম গতিকে ওকে ক্লিক কৰাৰ লগে লগে দেখা পাইছে আটাইকেইটা সেলৰে যোগফল মই ইয়াত পাই গৈছো এতিয়া যদি মই বুজিবৰ কাৰণে আপোনালোকক ধৰি লৈছো এই দুটা সেল মই তাৰ পৰা কাট কৰি মই ইয়াত পাস কৰি দিম এতিয়া মই ধৰি ললো 3 আৰু 6 যোগ কৰি মোৰ ইয়াত ৰিজাল্টটো লাগে তেনেহলে ইয়াত মই মোৰ কাৰ্সৰটো ৰাখি ফৰ্মুলা টেবত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াত সাম এবভ আছে এতিয়া এবভ মোক নালাগে যেহেতু মই 3 আৰু 6 যোগ কৰিব লাগে গতিকে ৰাইট সাইডে থকা সেল দুটা মই যোগ কৰিব লাগে গতিকে ইয়াত মই ৰাইট লিখিব লাগিব ৰাইট লিখি কৰি দিয়া লগে লগে 3 আৰু 6 যোগ কৰি 9 ৰিজাল্ট আমি ইয়াত পাইছো গতিকে এইটো আমি ফৰ্মুলা আমি ইউজ কৰিব পাৰিম ইয়াত ক্লিক কৰিলো ক্লিক কৰি পুনৰ ফৰ্মুলাত ক্লিক কৰিম ক্লিক কৰি ইয়াত ফাংচন বেলেগ বেলেগ ফাংচন ইয়াত अवेलेबल আছে আপোনালোকে দেখা পাব ইয়াৰ পৰা যেটো ফাংচনে আমাক লাগে সেই ফাংচনটো আমি লব পাৰো ধৰি ললো এই তিনিটা সংখ্যাৰ ভিতৰত মোৰ ডাঙৰ সংখ্যাটো লাগে তেনেহলে আটাইতকৈ ডাঙৰ সংখ্যাটো লাগে তেনেহলে মই ম্যাক্সত ক্লিক কৰিম ক্লিক কৰি পেলাই ইয়াত ওপৰকিটা কাটি লব লাগিব ম্যাক্স আমু নালাগে মোক ম্যাক্স আৰু ম্যাক্স মোৰ কি হ'ব লেফট লাগিব গতিকে লেফট লিখিব লাগিব ম্যাক্স লেফট লিখি কৰি দিয়া লগে লগে মোৰ লেফট সাইডত থকা নাম্বাৰ কেইটাৰ ভিতৰত 15টো আটাইতকৈ ডাঙৰ গতিকে 15 আহি গৈছে গতিকে এইটো আমি বেলেগ বেলেগ ফাংচন এপ্লাই কৰিব পাৰিম গতিকে টেবুলৰ যিমানখিনি সম্ভৱ মই আপোনালোকক তিনিটা ভিডিঅ দেখুৱাবলৈ চেষ্টা কৰিলো গতিকে আশা কৰো আপোনালোকে নিশ্চয় উপকৃত হ'ব যদি এই ভিডিঅটি চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ